আমাৰ অখিল গগৈ ডাঙৰীয়াই এটা কথা ঘোষণা কৰিলে যে বঙাইগাঁও চিটটো আমাক নিদিলেও হ'ব যদিহে বিহালি চিটটো চিপিএমএলক দিয়ে। গতিকে এতিয়া ক'বলৈ গ'লে আমাৰ ফেভাৰতে বঙাইগাঁওটো তেওঁলোকে উদ্ৰহ কৰিলে, প্ৰত্যাহাৰ কৰিলে তেওঁলোকৰ যিটো ডিমাণ্ড আছিলে। গতিকে সেইটো এটা চিট, মাত্ৰ এটা চিট আমালৈ থাকি গ'ল বাকী। গতিকে যোৱা বিৰোধী ঐক্য মঞ্চত মিটিঙত আমাৰ সকলোৱে এইটো সিদ্ধান্ত ল'লে। তথাপিতো জিতেন্দ্ৰ সিং ডাঙৰীয়াই ক'লে যে এটা উইনিবিলিটিৰ কথাটো আনিলে তেখেতে, আৰু আনি পেলাই ক'লে যে আমি মই বিচাৰিছোঁ যে আপোনালোকে এটা ৰি কনচিডাৰ কৰক কথাটো ভালকৈ। এখন পাঁচজনীয়া কমিটি বনালে আৰু তেওঁৰ পৰামৰ্শটোৰ মতেই হৈছে আৰু তেওঁৰ উপস্থিতিত হৈছে পাঁচজনীয়া কমিটি। আৰু তেওঁ ক'লে যে মই মান বিহাৰত মল্লিকাৰ্জুন খৰ্গে ইয়াত আহিছোঁ আৰু আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ, আমি কংগ্ৰেছ দল পাঁচটাতে খেলিম বুলি আমি আকৌ গুজৰি থকা নাই। বিৰোধী দলে বিচাৰিলে আমি নিশ্চয়কৈ আমি এটা এটা চিট আমি এৰি দিবলৈ সাজু আছোঁ। আৰু খালি আপোনালোকক মই আকৌ এবাৰ ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে এই কমিটি বহি আপোনালোকে সিদ্ধান্ত লওক। ভালকৈ পাঁচজনীয়া কমিটিৰ ভিতৰত আমাৰ অখিল গগৈ ডাঙৰীয়া আছিলে, লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আছিলে, তাৰপিছত আমাৰ জি আই কাঠাৰ ডাঙৰীয়া আছিলে, সুপ্ৰকাশ তালুকদাৰ ডাঙৰীয়া আছিলে আৰু আমাৰ মাননীয় সাংসদ অজিত কুমাৰ ভূঞা ডাঙৰীয়া আছিলে। তো এই পাঁচজনে বহি এতিয়া সেইদিনাখন ৰাতিয়ে বহিলে তেওঁলোকে, বোলে আমি দেৰি কৰি নাথাকোঁ, ৰাতিয়ে বহিলে। ৰাতিয়ে বহি তেওঁলোকে এটা প্ৰতিবেদন দিলে যে চিটটো চি পি আই এমলক এৰি দিব লাগে, চিটটো চি পি আই এমলক এৰি দিব প্ৰতিবেদন দিলে। গতিকে স্বাভাৱিকতে ৰাতিৰ পৰাটো কথাটো আহিয়ে গ'ল, কাৰণ তেওঁ কৈয়ে গৈছে যে এই পাঁচজনীয়া কমিটিয়ে যিটো সিদ্ধান্ত দিব সেইটো আমি মানি লওঁ। কৈছে যে অন বিহাৰ অফ মল্লিকাৰ্জুন খৰ্গে কৈ আছে। স্বাভাৱিকতে সবফালেতো যেতিয়া প্ৰেছে সুধিছে তেতিয়া বিবেক দাস ফাইনেলে হৈ গ'ল আৰু, যেতিয়ালৈকে ৰিপৰ্টটো দি দিলে, যেতিয়া পিছ এখন ৰিপৰ্টটো দিছে বাৰু, ৰিপৰ্টটো পিছ এখন দিলে, গতিকে ৰিপৰ্টটো যেতিয়া পিছ এখন দিলে সকলোৱে ক'লে সেইফালৰ পৰাতো আমি কেণ্ডিডেট হৈয়ে গ'লোঁ। এতিয়া মই এই সংবাদমেলৰ জৰিয়তে সেই কথাটোৱে মই ক'ব খুজিছোঁ যে পূৰ্বৰ সিদ্ধান্ত অনুযায়ী মই এইটো অনুৰোধ জনাম যে যিটোকে আমাৰ অসম সন্মিলিত মঞ্চৰ সভাপতিও হৈ আছে ভূপেন বৰা ডাঙৰীয়া, গতিকে মই তেওঁলোকক অনুৰোধ জনাম যে বিহালী চিটটো আজিৰ ভিতৰতে তেওঁলোকে ঘোষণা কৰিব লাগে। তাত 25 তাৰিখ লাষ্ট ডেট, হয় নহয়? আৰু এনেকৈ অলপ অনিশ্চয়তাত থকাটো দিগদাৰ। গতিকে যিটো আমাৰ 18 তাৰিখৰ যিটো সিদ্ধান্ত, সেই সিদ্ধান্ত মতে যিটো চি পি আই এম এলক চিটটো এৰি দিয়াৰ কথা আছিলে, সেইমতে তেওঁলোকে মই ভাবিম যে আজিৰ ভিতৰত তেওঁলোকে এটা ঘোষণা কৰিব লাগে। এইটো আমাৰ এটা আহ্বান, কিয়নো আমি নমিনেশ্যন দিবলৈ সাজু হৈ গৈছোঁ। পূৰ্বৰ যিটো সিদ্ধান্ত আছিলে, যিটোকে আমাৰ ফেভাৰত আছিলে, আৰু দিন আছে মাত্ৰ দুদিন, 24 আৰু 25, গতিকে আমি 24 আৰু 25ৰ ভিতৰত নমিনেশ্যন দিবই লাগিব আৰু আমি সাজু হৈ গৈছোঁ। সেইকাৰণে আমি এই সংবাদমেলৰ জৰিয়তে এইটো আমি আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে আজিৰ ভিতৰত ঘোষণা কৰে, বিহালী চিটটো ঘোষণা কৰে। ঘোষণা কৰে মানে পূৰ্বৰ যিটো আমাৰ 18 জনীয়া দলৰ সিদ্ধান্ত আছিলে, সেই সিদ্ধান্তটো যাতে তেওঁলোকে ঘোষণা কৰে সেইটো মই আজি আহ্বান জনাওঁ। মই এটা কথাই কৈ আছোঁ যে মই এতিয়া চি পি আই এম এলৰ কেণ্ডিডেট হয়, কিন্তু 5টা এতিয়া বিৰোধী ঐক্য মঞ্চৰ যিটো কংগ্ৰেছক বাদে যিসকল বিৰোধী দল আছে তেওঁলোকে মোক প্ৰক্ষেপ কৰিছে। তেওঁলোকৰ দাবী হৈছে যে এটা হ'লেও চিট বিৰোধী দলক দিব লাগে, গতিকে মই তেওঁলোকৰ প্ৰাৰ্থী একে সময়তে। কংগ্ৰেছে যদি মানে এই কমিটমেণ্টৰ পৰা ওলাই যায় কিবা কাৰণত, মানে হাইপথেটিকেলি কৈছোঁ, মানে বাতৰি কাকতত শুনামতে কৈছোঁ, হয় নহয়, দিব খোজা নাই বুলি যিটো চৰ্চা হৈ আছে, এই কমিটমেণ্টৰ পৰা যদি ওলাইও যায় তেতিয়াহ'লে মইতো বাকীকেইটা যিকেইটা দল আছে তেওঁলোকে প্ৰক্ষেপিত প্ৰাৰ্থী হিচাপে মই থিয় হৈছোঁ। গতিকে তেওঁলোকৰ লগত আলোচনা কৰিব লাগিব, তেওঁলোকে যি ক'ব সেইটো মতে মই সিদ্ধান্ত ল'ম। বাকী যি 4টা আপুনি কৈছে বিৰোধী ঐক্য মঞ্চ থাকিবনে নাই, এই গোটেই বলটো আছে কংগ্ৰেছৰ কোৰ্টত, তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিছে বিৰোধী ঐক্য থাকিবনে নাথাকে। নাই, জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কংগ্ৰেছ দলৰ পৰাতো কৰিছেই, হয় নহয়? আৰু এটা কৰিছে যে আমাৰ তেওঁ বিজেপিৰ মানে হিমন্ত বিশ্বৰ ঘনিষ্ঠ মানুহ, এটা হৈছে সেইটো। তাতকৈ ডাঙৰ কথা হৈছে বিহালীত কেইটামান ৰেকৰ্ড আছে, কি ডাঙৰ ডাঙৰ ৰেকৰ্ড আছে, পল্লৱলোচন দাস বিহালীৰ পৰা এম এল এ জিকিছে, বিজেপিত জইন কৰিছে। পল্লৱলোচন দাসৰ পিছত ৰূপক শৰ্মা কংগ্ৰেছৰ পৰা এম এল এ উঠিছিলে, তেওঁ বিজেপিত জইন কৰিলে। তাৰ আগত নগেন গোৱালা ইয়াত কংগ্ৰেছৰ পৰা টিকেট লৈ উঠিছিলে, তেওঁ বিজেপিত জইন কৰিলে। এতিয়া চবেই সন্দেহ কৰিছে যে এই 4 নম্বৰ লিডাৰ জয়ন্ত বৰাৰ ওপৰত সেইকাৰণে সন্দেহ হৈছে, কাৰণ তেওঁতো কালিলৈকে বিজেপিতে আছিলে। যোৱাবাৰ তেওঁক টিকেট নিদিলে, তেওঁক ক্ষমতাই নিদলীয়ে খেলিলে, নিদলীয়ে খেলি মই শুনিছিলোঁ যে তেওঁ কংগ্ৰেছত যোগদান কৰিবলৈ আহ্বান জনাইছিলে যে আপুনি কংগ্ৰেছত জইন কৰক, কিন্তু তেওঁ কংগ্ৰেছত জইন নকৰিলে। এতিয়া তেওঁলোকৰ আমাৰ দিলীপবৰুৱা ডাঙৰীয়া তেওঁলোকৰ তেওঁলোকৰ যিটো খং আছে, তাত জাষ্টিফিকেশ্যন আছে। যোৱাবাৰ যেতিয়া তেওঁ বিজেপিৰ পৰা টিকেট বিচাৰি নাপাই পেলাই নিদলীয়ে উঠিলে,
তাৰ পিছত তেওঁ যদি কংগ্ৰেছত জইন কৰিলেহেঁতেন তেতিয়াহ'লে আজি ডেৰ বছৰ এই কথাটো অলপ অলপ বেলেগ কথা হ'লে তেওঁ জইন কৰিলে আকৌ ক'ত আকৌ বিজেপিত জইন কৰিলে তেওঁ তো বিজেপিত জইন কৰি বিজেপিত যেতিয়া খাটাংকে টিকেট নাপালো খাটাং হ'ল তাৰপিছতে কংগ্ৰেছলৈ আহিছে হ্যাঁ কংগ্ৰেছত তেওঁলোকে যিবিলাক জিন্দগী ভৰ হয় নাই জিন্দগী ভৰ যিসকলে লাইফ লং কংগ্ৰেছ কৰিলে কংগ্ৰেছৰ কাৰণে তেওঁলোকৰ পৰা কোনো মতামতো লোৱা নাই সেইকাৰণে তেওঁলোক ক্ষোভিত হৈ যায় ক্ষোভিত হোৱাটো স্বাভাৱিক আৰু আমিতো কাৰোবাক হৰুৱাবৰ কাৰণে হৰুৱাব খোজা নাই ন আমি ইণ্ডিয়া এলায়েন্স কৰিছোঁ আমি অসম সংযোজন মঞ্চা কৰিছোঁ আমি হৰুৱাৰ কাৰণে হৰুৱা নাই আমাৰ এটা উদ্দেশ্য আছেতো যে আমাৰ উদ্দেশ্য আছে উন্নয়নৰ কথা আছে কৰাপশ্যনৰ কথা আছে হয় নহয় আৰু আমি শুনিছোঁ মই শুনিছোঁ পেপাৰ পত্ৰ ওলাই আছে তেওঁৰ এতিয়া কিবা কিবি কেচো আছে বোলে তেওঁৰ বোলে এগেইনষ্টে নন এভেইলেবল ৱাৰেণ্ট আছিলে তেওঁ জামিন লৈ আছে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ পলিচি আপোনালোকে চবেই জানে বা বিজেপিৰ পলিচি হয় নহয় অপজিশ্যন পাৰ্টিৰ এগেইনষ্টে যিমান কেছ আছে তাক চি বি আই ইডি লগাই ধমকি দি পেলাই বিজেপিত জইন কৰাই আছে তো কালিলে যদি জয়ন্ত বৰাৰ এগেইনষ্টে যিটো কেছ আছে নন এভেইলেবল ৱাৰেণ্ট আছে তো সেইটো তেওঁ এম এল এ জিকাৰ পিছত যদি তেওঁ এইটো লগাই দিয়ে লগাই দিয়াৰ পিছত পিছদিনাখনে যদি বিজেপিত জইন কৰি দিয়ে তো জিকাটো কিবা কাম হয় নেকি ৰাতিটো পুৱাব বেলিটো নোলাব ন সূৰ্যটো নোৱাল ন হয় নাই গতিকে মানুহৰ যিটো মানে খং বা যিটো শংকা আছে ন মানুহে ইমান বিজেপি ঘৰাবৰ কাৰণে ইমান যুদ্ধ কৰিব কৰি পেলাই আকৌ যদি গৈ বিজেপিতেই গুচি যায় সেইকাৰণে কিছুমানে কিছুমানে কৈ আছে যে এইবাৰ যদি জয়ন্ত বৰা কেণ্ডিডেট হয় বিজেপিৰ দুটা কেণ্ডিডেট হ'ব বিজেপি কেণ্ডিডেট দুটা হ'ব এটা কংগ্ৰেছৰ পৰা হ'ব এটা বিজেপিৰ পৰা হ'ব মানুহে কোৱা কথা কৈছোঁ দেই মই আৰু এইটো কথা কোৱা কথাটো একেবাৰে অযুক্তিকৰ মই দেখা নাই আৰু যিটো আমাৰ বিজেপিৰ পলিচি আপোনালোকে দেখিয়ে আছে না ই ডি চি বি এ লগাই যায় তাক কিমান সময় লাগিব বেছি সময় নালাগে হয় না আপুনি ভোট দি উঠিলেহে ভোট দি উঠি ৰাতিপুৱা গম পালে যে বিজেপিত ভোট কিমান দুখ বিহালী সমষ্টিৰ কাৰণে কিমান ডাঙৰ পৰাজয় হৈ যাব এইটোবিলাক কথা সকলো কথা কাৰণ আমি মই কৈ আছো আমি হৰুৱাবৰ কাৰণে হৰুৱা নহয় আমাৰ তাত উদ্দেশ্য আছে ন আমি এখন অসম গঢ়িব লাগিব সাম্প্ৰদায়িক ঐক্য গঢ়িব লাগিব এই যিমানবিলাক দুৰ্নীতি হৈ আছে যিমানবিলাক আদানী আদানী অসমৰ মাটি দি আছে এইবিলাক বন্ধ কৰিব লাগিব আমাৰ এয়াৰপৰ্ট দি দিলে সেইবিলাক আমি বন্ধ কৰিব লাগিব হয়নে নহয় গতিকে জিকাটো লগততো এইবিলাক কাম জড়িত আছেতো আপুনি জিকিব আপোনাৰ কোনো কামেই নহ'ব তো আকৌ আপোনাৰ ঘূৰাব কাৰণে লাগি যাব লাগিব কাইলৈ এতিয়া যি কাৰণে আমি কৈ আছোঁ বিজেপি ঘূৰাব লাগে বিজেপি ঘূৰাব লাগে তো কাইলৈ ৰাতিপুৱাৰ পৰা আপোনাক ধৰক ইয়াক ঘূৰাব লাগে ইয়াক ঘূৰাব লাগে আহি যাব ন গতিকে তেনেকুৱাটো আমি আমি ইলেকশ্যনটো তেনেকৈ খেলা নাই ন আমাৰতো একদম আঞ্চলিক মৰ্চা হওক আমাৰ যিটো আমি লেফ্ট মৰ্চা হওক আমিতো এটা উদ্দেশ্য লক্ষ্য উদ্দেশ্যলৈ আমি আগবাঢ়িছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ